লক্ষীমপুৰত শিশুৰ ওপৰত যৌন নিৰ্যাতন চলোৱা সন্দেহজনক বাংলাদেশী দুলাল বৰভূঞাৰ মৃত্যুৰ দাবীত ফাঁচীৰ দাবীত লালগড় উত্তাল প্ৰতিবাদ সাব্যস্ত কৰিছে বিভিন্ন দল সংগঠনৰ মহিলাসকলে। মই পুনে পুনে দেখি আছোঁ যদিও বা কালি গ্ৰেপ্তাৰ কৰা হ'ল, সেই লম্পটটোক গ্ৰেপ্তাৰ কৰা হ'ল। গ্ৰেপ্তাৰ কৰাৰ পিছতো কিন্তু ৰাইজ সন্তুষ্ট হোৱা নাই। এনেদৰে ৰাজপথলৈ ওলাই আহিছে, সকলো ওলাই আহিছে, ওলাই আহি দুলাল বৰভূঞাৰ যি সেই কালপ্ৰীতৰ মৃত্যুদণ্ডৰ দাবীত ৰাইজে এনেদৰে প্ৰতিবাদ সাব্যস্ত কৰা পৰিলক্ষিত হৈছে। পথ অৱৰোধ কৰিছে, মই দেখুৱাই আছোঁ সমগ্ৰ পৰিৱেশ। যথেষ্ট মহিলা ওলাই আহিছে, বিভিন্ন দল সংগঠনৰ মহিলাসকল লৈ আহি তীব্ৰ প্ৰতিবাদ সাব্যস্ত কৰিছে। আমি দৰ্শকসকলক জ্ঞাতাৰ্থে এটা কথা ক'ব লাগিব, দুলাল বৰভূঞাৰ ঘৰ হ'ল শিলচৰত। সেই দুলাল বৰভূঞা সাতটাকৈ পুত্ৰ আছে, তেওঁ পৰিয়াল আছে, এজন বয়সস্থ 60 বছৰীয়া লোক। এই 60 বছৰীয়া লোকজনে এগৰাকী এটি ছবছৰীয়া শিশুক ধৰ্ষণ যৌন নিৰ্যাতন চলালে, যাৰ পৰিণতি নেকি ৰাইজে খেদি খেদি পুলিচৰ আৰক্ষীৰ সহায়ত ৰাইজে খেদি খেদি আটক কৰি ইতিমধ্যে আৰক্ষী গতাই দিছে। কিন্তু তাৰ পৰিস্মৃতিতে দেখা পোৱা গ'ল লালুকত এনেদৰে বিভিন্ন দল সংগঠনৰ লোক ওলাই আহি প্ৰতিবাদ সাব্যস্ত কৰিছে আৰু হত্যাকাৰীৰ মৃত্যুদণ্ড দাবী কৰিছে যে ইতিমধ্যে গ্ৰেপ্তাৰ কৰা হ'ল। তথাপিতো কি দাবী জনাব আজি? বৰ্তমান আমাৰ ফাৰ্ষ্ট টেক আদালত বিচাৰ কৰি সোনকালে তেখেতক ফাঁচি দিয়া যিজন ধৰ্ষণকাৰী, কাৰণ তেখেতে এজন নাবালিকাক ধৰ্ষণ কৰিছে, যি একো বুজি নাপায় তেখেতক, যি সেইকাৰণে আমি অতি এটা জাতীয় জনগোষ্ঠীয় এটা সম্প্ৰদায় লোকে প্ৰতিবাৰে অসমত এনেকৈ জঘন্য কাম কৰি থাকিব, তাক আমি হাত আভতি বহি থাকিব নোৱাৰোঁ। গতিকে অতি সোনকালে ফাৰ্ষ্ট টেক আদালতত তেখেতক বিচাৰাধীন কৰি ফাঁচি দিব লাগে। কি দাবী জনাব? আৰু যথেষ্ট সংখ্যক লোক আছে, সকাল লোৱা কথা পতা যথেষ্ট কৰিম, দাবী কি জনাব? এটা কথা স্পষ্ট, 6 বছৰীয়া কিশোৰীগৰাকী নিৰ্যাতন হৈছে, ছোৱালী যিগৰাকী বৃদ্ধয়ে ধৰ্ষণ কৰিলে তেওঁক ফাঁচি হ'ব লাগে। আমাৰ চূড়ান্ত দাবী ছোৱালী সেই ব্যক্তিজন ফাঁচি হ'ব লাগে। সেই লোকজন ঘৰ কিন্তু ইয়াত নহয়, সন্দেহজনক বাংলাদেশী বুলি কোৱা হৈছে, সেই বিষয়টো হয়তো দৃষ্টিগোচৰ চৰকাৰৰ হ'ব লাগে, নে কি কয়? নিশ্চিতভাৱে ক'ব লাগিব। এটা কথা আগতে কৈছে, যিঘৰ মানুহে ভাড়া দিছিলে আগতে সেই মানুহবোৰকো আজি সোধপোছ কৰিব লাগে। আৰু যিগৰাকী ব্যক্তি ইয়াত বাসস্থান কৰিছে তেওঁ কেনেকৈ থাকিবলৈ পালে, প্ৰথম কথা। দ্বিতীয় কথা, সেই ব্যক্তিজন দুৰ্বৃত্ত হৈছে, এই ছবছৰ আগত নাবালক ধৰ্ষণ কৰিলে, ধৰ্ষণ কৰা পৰিকল্পিতভাৱে ধৰ্ষণ কৰিছে, ইয়াত বিহিত ব্যৱস্থা হ'ব লাগে, নহ'লে কিন্তু ভয়ংকৰণত গঢ়ি তুলিম। হয়, আৰু যথেষ্ট সংখ্যক লোক আছে, মহিলাসকল আছে, মই কথা পতাৰ যত্ন কৰিম। বাইদেউ, আপোনাৰ ওচৰলৈ আহিছোঁ যে ইতিমধ্যে যিজন ধৰ্ষণকাৰী তেখেতৰ কি দাবী জনাব? আমি আচলতে বৰ্ণনা কৰি শেষ কৰিব নোৱাৰা তেনেকুৱা এটা নিকৃষ্ট কাণ্ড, এই মুহূৰ্তত কি আৰু নতুনকৈ কি দাবী জনাব? আমি এটাই দাবী জনাম, এনেকুৱা ধৰ্ষণ বাৰে বাৰে হৈ আছে, আমি কঠোৰতম শাস্তি বিচাৰিছোঁ, তথাপিও আমি একো উপায় পোৱা নাই, আজিলৈকে একো নতুন হোৱা নাই। সেয়েহে আমি আজি মঞ্চৰ পৰা তেওঁলোকক ফাঁচি দাবী কৰিছোঁ। এজনৰ যেতিয়া ফাঁচি হ'ব, এনেকুৱা ফাঁচি কৰিলে তেতিয়া বেলেগ এজনে আকৌ ধৰ্ষণ কৰিবলৈ সাহস নকৰিব। সেয়ে আমি আজি মঞ্চৰ পৰা তেখেতসকলক ফাঁচি দাবী কৰিছোঁ। মই পুনৰ দেখা আছোঁ লালুকৰ পৰিৱেশ ইতিমধ্যে পথ অৱৰোধ কৰিছে, মুণ্ডন কৰিছে, মই দেখুৱাই আছোঁ, মুণ্ডন কৰি প্ৰতিবাদ সাব্যস্ত কৰিছে, মুণ্ডন কৰি প্ৰতিবাদ সাব্যস্ত কৰিছে। আৰু দেখিছোঁ এয়া নতুন দল সংগঠনে যোগদান কৰিছে বিক্ষোভ কাৰ্যসূচীত, মুণ্ডন কৰি প্ৰতিবাদ সাব্যস্ত কৰিছে, মই দেখুৱাই আছোঁ যে মুণ্ডন কৰি প্ৰতিবাদ সাব্যস্ত কৰিছে। আমি পোনে পোনে কথা পাতিবলৈ যত্ন কৰিম। আজি মৃত্যুমুখত পৰি আছে, সেয়ে আমাৰ এটা স্পষ্ট দাবী যে অসম চৰকাৰে সেই ধৰ্ষণকাৰীবোৰক আপোনাৰ গুলিয়াই মাৰি দিয়ক, তেওঁলোকক জেলত নিপিনি মাছে মাংস ভাত খোৱাৰ প্ৰয়োজন নাই। আৰু এতিয়া আমি ৰাইজে ব্যৱস্থা ল'ম, ধৰ্ষণকাৰীক আমাক ৰাইজক গতাই দিয়ক, ৰাইজে যি শাস্তি দিব লাগে আমি ৰাইজে শাস্তি দিম। হয়, এই আমাক দেখুৱাই আছে যে মুণ্ডন কৰি প্ৰতিবাদ সাব্যস্ত কৰি আছে, মুণ্ডন কৰি প্ৰতিবাদ সাব্যস্ত কৰি আছে, মই দেখুৱাই আছোঁ। আচলতে ৰাইজৰ খং উঠিছে, পুনৰ ক'ব লাগিব, খুবত ফাটি পৰিছে। এই মুহূৰ্তত এটা কথা ক'ব লাগিব যে বিশেষ একাংশই কিন্তু এনেকুৱা ধৰণৰ নিৰ্লজ্জ কাম কৰিবলৈ কুণ্ঠাবোধ নকৰে, যাৰ পৰিণতি নেকি ৰাইজ এনেদৰে প্ৰতিবাদ কৰিবলৈ ৰাজপথলৈ ওলাই আহিছে। যিহেতু ৰাইজৰ সন্দেহ আইনৰ মেৰপেচৰ মাজেদি আকৌ ওলাই আহি এইসকলে এনেদৰে কাম কৰিব, গতিকে ৰাইজে এই প্ৰতিবাদ সাব্যস্ত কৰি আছে। মই পুনে পুনে লালুকৰ দৃশ্যসমূহ দেখুৱাই দেখিবলৈ যত্ন কৰিছোঁ। এয়া হ'ল লালুকৰ পৰিৱেশ, মই পুনৰ কৈছোঁ, এয়া হ'ল লালুকৰ পৰিৱেশ। বিভিন্ন দল সংগঠনৰ লোক প্ৰতিবাদকাৰী ওলাই আহিছে আৰু যি ধৰ্ষণকাৰী দুলাল বৰভূঞা এগৰাকী সন্দেহজনক বাংলাদেশী ঘৰ শিলচৰত, 7টাকৈ পুত্ৰ আছে, 7গৰাকীকৈ বোৱাৰী আছে, নাতি আছে, তাৰপিছতো এই 6 বছৰীয়া শিশুগৰাকীক ধৰ্ষণ কৰিবলৈ কুণ্ঠাবোধ নকৰিলে সেইগৰাকী হ'ল দুলাল বৰভূঞা। আৰু সেইগৰাকীক মৃত্যুদণ্ডৰ দাবীত ইতিমধ্যে বিভিন্ন দল সংগঠন ওলাই আহিছে, প্ৰতিবাদ সাব্যস্ত কৰিছে। লালুকৰ পৰিৱেশ দেখুৱালোঁ, কেৱল এয়াই নহয়, ইয়াৰ পিছতো ইয়াক সমানে সমানে হাৰমতিটো
রাইজর পরিবার সাব্যস্ত করে আছে। এয়া হল মিচিং মিচিং রেগং কাবা মিচিং মিচিং দল সংগঠনে ওলাই আছে, বিভিন্ন দল সংগঠনে ওলাই আছে। আর এক কথা কবলে গেলে লালুক এই হত্যাকারীর মৃত্যুদণ্ডর দাবি এটা উত্তাল পরিবার সাব্যস্ত হয়ে আছে। আপুনি বিচরা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।